মৰহা আদৰ্শ শিশু বিকাশ কেন্দ্ৰৰ এগৰাকী সহকাৰী শিক্ষয়িত্ৰী। মই আজি 20 চনত পুৰিলৈ 2খন ভৰিয়ে অকামিলা হ'ল। অপাৰেশ্যন যদিও কৰিছোঁ তথাপিতো মানে হেৰি সুফল পোৱা নাই। বৰ্তমান এতিয়া মই বিচনাতী। মই শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ এইটোৱে আহ্বান কৰোঁ যে আজি মোৰ জীয়াই থকাৰ কিবা এটা সহায় কৰিলে মই বেছি ভাল পাওঁ। তাৰমানে মই বহুত নিৰুপায় হৈ গৈছোঁগৈ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।